জীবন হলো এটা সুখবর। রাজ্যৰ 25টাকৈ স্থানত হব নিয়োগ মেলা। কর্ম সংস্থাপনৰ বাবে ওলাই আহিব রাজ্যৰ নিবনুৱাসকল। বিভিন্ন ব্যক্তিগত খণ্ডত খালি হৈ থকা পদবীৰ বাবে অনুষ্ঠিত হব এই নিয়োগ মেলা। গুৱাহাটী মহানগৰীৰ লগতে রাজ্যৰ সর্বমুঠ 25টাকৈ স্থানত হব এই নিয়োগ মেলা। আজি গুৱাহাটী, যোৰহাট, মঙ্গলদৈ, বৰপেটাৰ লগতে 20টাকৈ স্থানত হব নিয়োগ মেলা। ঠিক একেদৰে 24 ডিচেম্বৰত ধেমাজি, 27 ডিচেম্বৰত কৰিমগঞ্জ আৰু কোকৰাঝাৰত আৰু 28 ডিচেম্বৰত হাইলাকান্দিত অনুষ্ঠিত হব এই নিয়োগ মেলা। প্ৰত্যেকটো স্থানতে ৰাতিপুৱা 10 বজাৰ পৰা 3 বজালৈ অনুষ্ঠিত হব নিয়োগ মেলা। আৰু এবাৰ আমি পোনপটীয়াকৈ যাব বিচাৰিছোঁ বঙাইগাঁৱলৈ। তাত উপস্থিত আছে আমাৰ সাংবাদিক সঞ্জীৱ অধিকাৰী। আমি সঞ্জীৱৰ ওচৰলৈ গৈছোঁ পোনপটীয়াকৈ। সঞ্জীৱ, আমি আপোনাৰ ওচৰলৈ আহিছোঁ। ৰাজ্যত যিহেতু বৰ্তমান নিবনুৱা সমস্যা এক জ্বলন্ত সমস্যা, কিন্তু তাৰ মাজতে নিবনুৱাসকললৈ এটা ভাল খবৰ, কাৰণ ৰাজ্যৰ 25টাকৈ স্থানত নিয়োগ মেলা অনুষ্ঠিত হব। আৰু অধিক তথ্যৰ বাবে আমি আপোনাৰ ওচৰলৈ আহিছোঁ সঞ্জীৱ। ইতিমধ্যে ৰাজ্যৰ যি দক্ষতা বিকাশ কেন্দ্ৰ তাৰ উদ্যোগত ইতিমধ্যে কাৰ্যসূচী আৰম্ভ হৈছে। বিশেষকৈ পুৱা 10 বজাৰ পৰা যিহেতু নিয়োগ মেলা আৰম্ভ হ'ব, আৰু ইতিমধ্যে ইয়াৰ প্ৰস্তুতি দেখুৱাইছোঁ মই বঙাইগাঁৱৰ যিহেতু নিয়োগ বিনিময় কেন্দ্ৰৰ তৰফৰ পৰা। আৰু এই পৰিৱেশটো এই মুহূৰ্তত দেখুৱাইছোঁ, ধুনীয়া সুন্দৰকৈ মণ্ডপ সজাই তোলা হৈছে, কিন্তু আশানুৰূপভাৱে ইয়াত যেনেধৰণৰ আচলতে প্ৰাৰ্থী হ'ব লাগে, কিন্তু পুৱাৰ প্ৰতানৰ বিশেষ কোনো ভিৰ দেখা নাই। 2 এজনকৈ প্ৰাৰ্থী এতিয়া আহিব আৰম্ভ কৰিছে। আৰু বিশেষকৈ এটা কথা আপুনি ইতিমধ্যে উল্লেখ কৰিছে যে যিহেতু নিবনুৱাৰ সমস্যাটো পৃথিৱীৰ আটাইতকৈ বৰ্তমান অসমত আটাইতকৈ ডাঙৰ সমস্যা হিচাপে দেখা দিছে, এই নিবনুৱা সমস্যাটো দূৰীকৰণৰ বাবে এই লোৱা ব্যৱস্থা বা বিভিন্ন ব্যক্তিগত খণ্ডত নিয়োগ কৰাৰ বাবে এনেধৰণৰ তেওঁলোক আগবাঢ়ি আহিছে। আৰু একাংশ যিহেতু প্ৰাৰ্থী এই মুহূৰ্তত আহি ইয়াৰ উপস্থিত হৈছে, মই কথা পাতিবলৈ যত্ন কৰিছোঁ। বিশেষকৈ ভাটি, তুমি ক'ৰ পৰা আহিছা? চাপৰগ্ৰাম ধুবুৰী ডিষ্ট্ৰিক্ট। কি আশা কৰিছে ইয়াৰ পৰা তুমি চাকৰি? মানে 10 পাছ আহিছোঁ, আৰু মানে 10 পাছ মতলব যো ফাৰ্ষ্ট ইউনিট ইণ্টাৰভিউ হে, আৰু যো মিলেগা বাছ উচিকে। কিবা ক'ৰবাত পাব বুলি আশা কৰিছেনে? বাছ যো ভি মিলে মতলব এক মতলব চৰকাৰী নৌকৰী হে, আৰু যো ভি মিলেগা মতলব ৱহী বহুত।